আমি এতিয়া ব্যৱস্থা কৰিছোঁ এই পানী পৰিশোধন কৰি মানুহক দিবৰ বাবে 800 গ্ৰাম পানী দিয়া হ'ব আৰু সেইটোত এটকা লোৱা হ'ব আপুনি যদি বজাৰৰ পৰা কিনে তেতিয়াহলে 20 টকাকে পৰি আছে তারিখ বিগত বৰ্ষৰ 20 ছেপ্টেম্বৰ মহানগৰ বাহিৰ খোৱা পানীৰ সমস্যা দূৰ কৰাৰ কথা কৈছিল মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য সেই দিনটোতে মন্ত্ৰী গৰাকীয়ে মুকলি কৰিছিল 20টা কৈ ৱাটাৰ এটিএম প্ৰতিটো ৱাটাৰ এটিএমৰ বাবে খৰচ হৈছিল 10 লাখ টকা কৈ মুঠ খৰচ হৈছিল 2 কোটি টকা ভাল কথা এয়া আছিল মহানগৰ বাহিৰ বাবে ভাল খবৰ পিছে সমাহেন হল বিশুদ্ধ খোৱা পানী যোগান ধৰা উদ্দেশ্যে মহানগৰী নিৰ্মাণ কৰা হল 20টা কৈ ৱাটাৰ এটিএম কিন্তু আটাইতকৈ দুখৰ কথা এই যে 20টা এটিএমৰ এতিয়া প্ৰায় ভাগ হৈ পৰিছে বিকল সমাহ নহওঁতে বিকল হল 10 লাখ টকীয়া ৱাটাৰ এটিএম এটা সময়ত এইসমূহ ৱাটাৰ এটিএম কাৰ্যক্ষম আছিল প্ৰথম অৱস্থাত ইয়াৰ পৰা পানীও ওলাইছিল কিন্তু এতিয়া ই পৰিণত হল ফ্লপ শ্বট প্ৰায়সমূহ ৱাটাৰ এটিএমৰ পৰা এতিয়া নোলায় পানী আমিতো ধৰক ইয়াতে আমি ইয়াতে থাকোঁ আমি বেলেগতো পাই যাওঁ কিন্তু কিছুমান বহুত গাঁৱলীয়া মানুহ আছে ইয়াতে গমেই নাপায় ইয়াতে পানীটো আছে গৰম মানে হেৰিৰ কাৰণে কিন্তু ইয়াতে নোলায় মন্ত্ৰী মহোদয় আপুনি উন্মোচন কৰিলে ৰাইজেও আশা কৰিছিল কিছু পৰিমাণে হলেও দূৰ হ'ব খোৱা পানীৰ সমস্যা পিছে নহ'ল পানীৰ সমস্যা দূৰ হোৱাৰ বিপৰীতে ছমাহ নহওঁতে ৱাটাৰ এটিএমসমূহে বিকল হ'ল পাৰিলে এবাৰ এইকেইটাৰ খবৰ ল'বচোন এবাৰ বিভাগীয় বিষয়াসকলক ক'বচোন কিজানিবা এইকেইটা পূৰ্বৰ দৰে পুনৰ কাৰ্যক্ষম হৈয়ে কিজানিবা আপোনাৰ বাবে ৰাইজে খোৱা পানীৰ সমস্যাৰ পৰা অলপ হ'লেও সকাহ পায়ে কেমেৰাত নিত্য ডেকাৰ সহযোগত দীক্ষিতা বৰা নিউজ 18 অসম নৰ্থ ইষ্ট